Bitot kenapa bandar madi sa, atau formul sok, formul. Adia jin tapat de okuim nason juk mane tapat huru mane mihi tapat de be mane so barika season tu mane pura manggorang mane so paksin juta labe etango dune biak sang kangsung kangsung mosum mosum moeldor moeldor burukun dia sesok dangor dangor burukun kalau sok kupola nawa sok polmu Kaya bata ka sila, kaya kaya dia sa ita sa ika ba? Mosong ko kaya sa e. Nosong. Ebala so. Ki moza lagi sa be. Oh my god. Mosong. Loizang bol.
পাইছো এটা মানে বর্তমানে বই যুগ লাগিছে নেকি চাইছে মসমুর চাইছে মোর চালু মোর নাই একো নাই কি হাতি সাতি ওলাই না এইটো হাতি বা জাগাই এইটো হাতি আপনা রাস্তা আইকি এইটো আপনা হাতি এইটো হাত জাগাই মানে চেন চেন রকাই দিয়ে না অটেন্ট রকাই দিয়ে আর আপনা রাতে হাতি বিজু কানে মানু আছে হাতি সাতি ফোন করে দিয়ে গাই গাই আপনা রেল স্লো হয়ে যায় মানে একো ডিস্টান্স নিদিয়ে জঙ্গলটো কিমান মান হ'ব মানে 20.98 বর্গ কিলোমিটার মানে 21 কিলোমিটার দি অকম কম কি কলে 5 বছৰৰ পিছত ইমতি লগ পাই মানে কিমান হয় মৰা ধৰা পৰে মটা আৰু মাইকীটো আৰু কেলবা যদি মটাটো মৰি যায় মাইকী আন বিবাহ নাপাতে মাইকী মৰিলে মটা বিবাহ নাপাতে এবাৰ এবাৰ জীৱন লাইফ পাৰ্টনাৰ এই জঙ্গলত মানে কি কি ইয়াত বস্তু পায় মানে কেইটা মানে বিট নামৰ আছে মানে বিট বিট আমাৰ এতিয়া বিট আছে বিটৰ তাৰ মানে আপোনাৰ ছফালে ছটা কেম্প আছে মানে তাত মোৰ কেম্পৰ মান থাকে মানে চিকৰি হৈ থাকে চাই মই ঘূৰি ফুৰে আৰু ডিউটি দিয়ে আৰু ইয়াত কি কি দেখা পায় মানে জীৱনটো জীৱনটো হাতী আছে লেপাৰ্ডটো আছে তাৰপিছত ৱেল বাৰ্ডটো আছে তাৰপিছত বাৰ্কিন দিয়ে হক দিয়ে সেইকেইটা আছেই জোতা শেষ এটা হৈ গ'ল আৰু জংগলৰ মাজত সোমাইছিলোতো আমি পাই গ'লো অলপ জিৰাইছো মৌচুম আৰু মই প্ৰথম এতিয়া কি কাম তাকে ৰাতিপুৱা সময়ত মানে এনেকৈ তেল যদি বস্তুবিলাক খালে বেয়া মানে শুকানৰ দিকে খাম নাই কি আৰু মোৰ গুটিল গুট গুটৰ আৰু লাম্বৰ মানে ডিম্পুৰাম ৰক্ষিত ৰাস্তাতে ডিম্পুৰা লগ পালোঁ এতিয়া এইফালে আহি আছে আমি ঘূৰি আহি গড় পাই গ'লো যদি আজি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই